হেই নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি আমি কথা পাতিম ভগৱান শিৱৰ জন্ম কাহিনীৰ বিষয়ে। বলক এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি সকলোৱে সোধা এটা প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম যে ভগৱান শিৱৰ কেনেদৰে জন্ম হৈছিল আৰু তেওঁৰ পিতৃ কোন আছিল। বলক এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভগৱান শিৱৰ জন্ম ভগৱান বিষ্ণু আৰু ভগৱান ব্ৰহ্মাতকৈ আগত হৈছিল, সেইবাবে তেওঁক দেৱাদিদেৱ মহাদেৱ বুলিও কোৱা হয়। ভগৱান শিৱৰ মূলত 108টা নাম আছে। ভগৱান শিৱৰ জন্মৰ বিষয়ে বহুত মানুহ জানিবলৈ আগ্ৰহী হৈ থাকে। ভগৱান শিৱৰ জন্ম কাহিনী শ্ৰীমদ ভাগৱতৰ মতে, যেতিয়া ভগৱান বিষ্ণু আৰু ভগৱান ব্ৰহ্মাৰ মাজত কাজিয়া লাগিছিল যে তেওঁ দুজনৰ ভিতৰত কোন শ্ৰেষ্ঠ, তেতিয়া এটা জ্বলি থকা লিংগ যাৰ আদিও নাই অন্তও নাই দেখিবলৈ পোৱা গৈছিল। সেই জ্বলি থকা লিংগটোৰ পৰাই ভগৱান শিৱৰ জন্ম হৈছিল। বিষ্ণু পুৰাণৰ মতে ভগৱান শিৱৰ জন্ম, এই কাহিনীটো মূলত ভগৱান শিৱৰ বাল ৰূপৰ কথা মূলত ভালদৰে বিৱৰি কোৱা হৈছে। বলক কাহিনীটো আৰম্ভ কৰোঁ। এই কাহিনীটো বহুত শুনি বহুত ভাল লাগে আৰু বহুত মনভাৱক কাহিনী। এই কাহিনীটো অনুসৰি ভগৱান ব্ৰহ্মাক এটা শিশুৰ প্ৰয়োজন আছিল, সেইবাবে ভগৱান ব্ৰহ্মাই মহাদেৱক তপস্যা কৰিছিল। এই তপস্যাত মহাদেৱ সন্তুষ্ট হৈছিল আৰু তেওঁ ভগৱান শিৱৰ বাল ৰূপ হৈ ভগৱান ব্ৰহ্মাৰ কোলাত কান্দি কান্দি জন্ম হৈছিল। জন্ম হোৱাৰ পাছত কান্দি থকা দেখি ভগৱান ব্ৰহ্মাই ভগৱান শিৱৰ বাল্য ৰূপক সুধিলে, তুমি কিয় কান্দি আছা? তেতিয়া ভগৱান শিৱৰ বাল্য ৰূপৰ শিশুটোৱে ক'লে যে মোৰ নাম ব্ৰহ্মা নহয়। তেতিয়াই ভগৱান ব্ৰহ্মাই শিৱৰ নাম ৰুদ্ৰ ৰাখিলে। কিন্তু তেতিয়াও ভগৱান শিৱ শান্ত হোৱা নাছিল আৰু তেওঁ তেতিয়াও কান্দি আছিল। সেইবাবে ভগৱান ব্ৰহ্মাই তেওঁক 8টা নাম দিয়ে। তাৰে এটা ভগৱান শিৱৰ অতি প্ৰিয় হয়। এনেদৰে বিষ্ণু পুৰাণত ব্ৰহ্মাৰ দ্বাৰা ভগৱান শিৱৰ জন্ম হোৱা এটা পৌৰাণিক কাহিনী আছে। বন্ধুসকল, এইকেইটা কাহিনীয়ে হৈছে ভগৱান শিৱৰ জন্মৰ লগত জড়িত কেইটামান কাহিনী। বন্ধুসকল, আপোনালোক যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, এণ্ড ভিডিঅ'টো আপোনালোকৰ শিৱভক্ত অৰ্থাৎ ষ্টেটাছত বা আপোনালোকৰ প্ৰিয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। চ' বন্ধুসকল, ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, এণ্ড ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব। বন্ধুসকল, আজিলৈ এৰিলোঁ। বাই, ওম নম শিৱায়। मैं ही ब्रह्मा, मैं ही नारायण, मैं महादेव हूं। कर्पूरधारं करुणावतारं संसारचारं।